Hello guys, কি খবৰ আপোনালোকৰ আজি আৰু এটা নতুন ভিডিঅ লৈ আপোনালোকক স্বাগতম জনাইছো আজি হিলখন হ'ব গৈছে কাৰ লগত আপোনালোকেতো চাই গমে পাইছে অসমৰ জনপ্ৰিয় ইউটিউবাৰ অসম বস সকলোতে গমে পাইছা বিজেতাৰ ভিডিঅ সকলে চোৱা অসমৰ যোনবোৰ ফ্ৰী ফায়াৰ প্লেয়াৰ আছে বিজেতাটো বহুত ভাল খেলে আৰু লাইক কৰা নাই ভিডিঅ'টো এতিয়ালৈ প্লিজ এটা লাইক কৰা আৰু যোনে যোনে চেনেলটো নতুন কৰি আহিছা প্লিজ ছাবস্ক্রাইব কৰা খেলখন চাই লোৱা বিজেতাৰ লগত আৰু খেলখন চাইছো তোমালোকে গমেই পাইছা আমাৰ খেলখনত আজি ডিম্পল দাও আছে কাৰণ আমাতকৈ ডাঙৰ হ'ব যাতে কেইদিনমান আগত তোমালোকে গমেই পাইছা ডিম্পলতে আজু ভাই অমিত ভাইৰ লগত খেলি আহিছে আৰু সিহঁতৰ লগততো আমি কাৰণ অমিত ভাইৰ যিহেতুকে হৰুৱা বুলি ক'ব পাৰি হৰুৱা এখনতো হৰাইছে এখনত নোৱাৰিলে বা ছিক্স এখনতো ছিক্স ক'ত আমি যাম সেইগুলো খেলখন চাই লোৱা কাৰণ বহুত ডাঙৰ ইউটিউবাৰৰ লগত খেলি অসমৰ প্লেয়াৰ কেইজন সকলোৱে ভিডিঅ'টো শেষলৈ চোৱা আৰু লাইক কৰা First blood.